নমস্কাৰ নিউজ ইনসাইড আসাম ইউটিউব চেনেলটোৰ সমূহ দৰ্শকসকলক আমাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি হৈছে 22 নৱেম্বৰ আৰু আজিৰ আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি আমাৰ ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ আমাৰ প্ৰথম খবৰটি মহানগৰীত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। দিন দুপৰতে গাড়ীৰ আইনা ভাঙি লুটি নিলে লক্ষাধিক টকা। হয়, গুৱাহাটী মহানগৰীত পুনৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে। বিলাসী গাড়ী বাহনৰ গ্লাছ ভাঙি দুৰ্বৃত্ত লুটি লৈ গ'ল লক্ষাধিক টকা। অৰ্পিতা কাশ্যপ নামৰ এগৰাকী মহিলাৰ গাড়ীৰ পৰা লুটি নিলে টকাখিনি। বিলাসী ফৰ্চুনাৰ বাহনৰ পৰা লুটি নিলে এই টকাৰ বেগ এটা। বি বৰুৱা কেঞ্চাৰ প্ৰতিষ্ঠানলৈ আহিছিল এই এটা পৰিয়াল। বাহিৰত চালকে গাড়ী পাৰ্ক কৰি ৰোগীৰ সৈতে ব্যস্ত থাকোঁতেই লুটি নিলে টকাখিনি। ঘটনা সন্দৰ্ভত বৰ্তমান বিৰুবাৰী আৰক্ষীত দাখিল কৰিছে এজাহাৰ। সংঘটিত হোৱা বাহনখনৰ নম্বৰ হৈছে AS01FQ7210। প্ৰথমে উচ্চেত এইবাৰ নাম কৰ্তন হ'ল ভোটাৰ তালিকাৰ পৰা। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ। বেদখলকাৰীৰ বিৰুদ্ধে এইবাৰ ছেকেণ্ড ষ্টেপ প্ৰশাসনৰ গ্ৰহণ কৰিছে। প্ৰথমে উচ্চেদ আৰু তাৰপিছত এইবাৰ নাম কৰ্তন ভোটাৰ তালিকাৰ পৰা। কচুতলীৰ উচ্ছেদিতৰ বিৰুদ্ধে চলিছে ভোটাৰ তালিকাৰ পৰীক্ষণ। প্ৰথম দিনাই 471 গৰাকী বেদখলকাৰীৰ নাম কৰ্তন কৰা হৈছে ভোটৰ তালিকাৰ পৰা। সোণাপুৰ ৰাজহ চক্ৰৰ বিষয়াৰ কাৰ্যালয়ত চলিছে ভোটাৰ তালিকাৰ পৰীক্ষণ। জালিয়াতিৰ নাম অন্তৰ্ভুক্ত কৰিছিলে জালিয়াতিৰে নাম অন্তৰ্ভুক্ত কৰিছিল ভোটাৰ তালিকাত। আনকি চৰকাৰী সা সুবিধাও লাভ কৰিছিল এইসকল লোকে। ৰেচন কাৰ্ড, চৰকাৰী ঘৰ আদিও লাভ কৰিছিলে উচ্ছেদিত লোকসকলে। সাৱধান, ৰেপিড' চালক আৰু ছুইগি জমেট' ডেলিভাৰী বয়ৰ বিৰুদ্ধে চলিব এতিয়া অভিযান। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। ছুইগি জমেট' ডেলিভাৰী বয়ৰ পৰা সাৱধানে থাকক আপুনি, কাৰণ ডেলিভাৰী বয়ৰ ৰূপত মহানগৰীত ঘূৰিছে অপৰাধী। এনেকৈ খবৰ আহি পৰিছে সামগ্ৰী ডেলিভাৰী কৰাৰ নামত একাংশ ডেলিভাৰী বয়ে সংঘটিত কৰি আহিছে ভয়ংকৰ কাণ্ড, এনেকৈ অভিযোগ উত্থাপিত হৈছে। নিশাৰ ভাগত ছুইগি জমেট' ডেলিভাৰী বয়ৰ পৰা সাৱধান হৈ পৰক আপুনি, কাৰণ দিনত ৰেপিড' ড্ৰাইভাৰ হিচাপে কাম কৰে, ৰাতি ৰেপিড' ড্ৰাইভাৰ হিচাপে কাম কৰে। ইয়াৰ মাজতেই অকলশৰীয়া যুৱক মহিলা পালেই সংঘটিত কৰে ভয়ংকৰ কাণ্ড, এনেকৈ একাংশ উত্থাপিত অভিযান উত্থাপিত হৈছে অভিযোগ উত্থাপিত হৈছে। যুৱতী আৰোহী পালেই কাঢ়ি নিয়ে মোবাইল ফোন। আন একাংশ ছুইগি আৰু জোমেটোৰ ডেলিভাৰী বয়ৰ কাম কৰে, ইয়াৰ মাজতেই সংঘটিত কৰে অপৰাধমূলক কাণ্ড কিছু কিছু লোকে। এই খবৰটি কোনো আতংকিত কৰিবৰ বাবে নহয়, কেৱল সতৰ্কতা অৱলম্বন কৰিবৰ বাবেহে জনোৱা হৈছে। ছুইগি আৰু ডেলিভাৰী বয় জোমেট' ডেলিভাৰী বয়ৰ ৰূপত আহিছে এতিয়া কোনো অজ্ঞাত দুৰ্বৃত্তৰ দল। গুৱাহাটী মহানগৰীত পুনৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে। বিলাসী গাড়ী বাহনৰ গ্লাছ ভাঙি দুৰ্বৃত্ত লুটি লৈ গ'ল লক্ষাধিক টকা। অৰ্পিতা কাশ্যপ নামৰ এগৰাকী মহিলাৰ গাড়ীৰ পৰা লুটি নিলে টকাখিনি। বিলাসী ফৰ্চুনাৰ বাহনৰ পৰা লুটি নিলে এই টকাৰ বেগ এটা। বি বৰুৱা কেঞ্চাৰ প্ৰতিষ্ঠানলৈ আহিছিল এই এটা পৰিয়াল। বাহিৰত চালকে গাড়ী পাৰ্ক কৰি ৰোগীৰ সৈতে ব্যস্ত থাকোঁতেই লুটি নিলে টকাখিনি।
ঘটনা সন্দৰ্ভত বৰ্তমান বিৰুবাৰী আৰক্ষীত দাখিল কৰিছে এজাহাৰ। সংঘটিত হোৱা বাহনখনৰ নম্বৰ হৈছে AS01FQ7210। প্ৰথমে উচ্ছেদ এইবাৰ নামকৰ্তন হ'ল ভোটাৰ তালিকাৰ পৰা। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ। বেদখলকাৰীৰ বিৰুদ্ধে এইবাৰ ছেকেণ্ড ষ্টেপ প্ৰশাসনৰ গ্ৰহণ কৰিছে। প্ৰথমে উচ্ছেদ আৰু তাৰপিছত এইবাৰ নামকৰ্তন ভোটাৰ তালিকাৰ পৰা। কচুতলীৰ উচ্ছেদিতৰ বিৰুদ্ধে চলিছে ভোটাৰ তালিকাৰ পৰীক্ষণ। প্ৰথম দিনাই 471 বেদখলকাৰীৰ নাম কৰ্তন কৰা হৈছে ভোটৰ তালিকাৰ পৰা। সোণাপুৰ ৰাজহ চক্ৰৰ বিষয়াৰ কাৰ্যালয়ত চলিছে ভোটাৰ তালিকাৰ পৰীক্ষণ। জালিয়াতিৰ নাম অন্তৰ্ভুক্ত কৰিছিলে জালিয়াতিৰে নাম অন্তৰ্ভুক্ত কৰিছিল ভোটাৰ তালিকাত। আনকি চৰকাৰী সা সুবিধাও লাভ কৰিছিল এইসকল লোকে। ৰেচন কাৰ্ড, চৰকাৰী ঘৰ আদিও লাভ কৰিছিলে উচ্ছেদিত লোকসকলে। সাৱধান, ৰেপিড' চালক আৰু ছুইগি জমেট' ডেলিভাৰী বয়ৰ বিৰুদ্ধে চলিব এতিয়া অভিযান। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। ছুইগি জমেট' ডেলিভাৰী বয়ৰ পৰা সাৱধানে থাকক আপুনি, কাৰণ ডেলিভাৰী বয়ৰ ৰূপত মহানগৰীত ঘূৰিছে অপৰাধী। এনেকৈ খবৰ আহি পৰিছে সামগ্ৰী ডেলিভাৰী কৰাৰ নামত একাংশ ডেলিভাৰী বয়ে সংঘটিত কৰি আহিছে ভয়ংকৰ কাণ্ড, এনেকৈ অভিযোগ উত্থাপিত হৈছে। নিশাৰ ভাগত ছুইগি জমেট' ডেলিভাৰী বয়ৰ পৰা সাৱধান হৈ পৰক আপুনি, কাৰণ দিনত ৰেপিড' ড্ৰাইভাৰ হিচাপে কাম কৰে, ৰাতি ৰেপিড' ড্ৰাইভাৰ হিচাপে কাম কৰে। ইয়াৰ মাজতেই অকলশৰীয়া যুৱক মহিলা পালেই সংঘটিত কৰে ভয়ংকৰ কাণ্ড, এনেকৈ একাংশ অভিযোগ উত্থাপিত হৈছে। যুৱতী আৰোহী পালেই কাঢ়ি নিয়ে মোবাইল ফোন। আন একাংশ ছুইগি আৰু জোমেটোৰ ডেলিভাৰী বয়ৰ কাম কৰে, ইয়াৰ মাজতেই সংঘটিত কৰে অপৰাধমূলক কাণ্ড কিছু লোকে। এই খবৰটি কোনো আতংকিত কৰিবৰ বাবে নহয়, কেৱল সতৰ্কতা অৱলম্বন কৰিবৰ বাবেহে জনোৱা হৈছে। ছুইগি আৰু ডেলিভাৰী বয় জোমেটো ডেলিভাৰী বয়ৰ ৰূপত আহিছে এতিয়া কোনো অজ্ঞাত দুৰ্বৃত্তৰ দল।